বিহুৰ মঞ্চ নহয়তো অলপ লিমিটেড নাছিলেও হব দে পৰিয়ালৰ তৰফৰ পৰা আপোনালোক সকলোলৈকে মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছে কাপোৰ দেখিছে এইটো আজিকালি আৰু বৰুৱা অলৰেডি থানাত আছে চাই লাগে মাৰিব দিয়ক আপুনি ইয়াতে ৰখ

ইয়াত আনিছো মনে মনে বহি থাক আৰু বাকী কথা অহাৰ পিছত পাতিম বহি থাকিম ভিতৰতটো বহিব দিয়ক ভিতৰত কেলে কিয় জানি আনিছে আমি কৰা নাই ছাৰ তেখেতক চিনি পাও ছাৰকে কিয় এনেকে এই অৱস্থাত ধৰি আনিছে তাকেতো কিয় তেজ কৰিছে

ৰাতিপুৱাই অ মই গা ধুবলৈ গলো অচিপালিটিৰ পানী নাই নহয় কওকচোন তাৰপিছত মই লৰা লৈকে অ কাপোৰ কানি খুলি গলো অ ওম জবাটো কাশ্যপেমা পানীডালো নাই কুৱাবাৰতে গা ধুব লাগিবাৰত মই মাত্ৰহে মখটো দি পানী ভালিব লৈছো অ ধৰিলে নহয় এনেকৈ তেখেতে মোক ক ধৰিব নাই কথা নাই বতৰ নাই মোক লৈ আহিছে ধানলৈ চাওকচোন এনেকে বাৰু ধানত মুঠতে

ো মোক জানে মই জানো মই মই সেই দুসপ্তাহৰ কাৰণে ইউনিভাৰ্চিটিৰ কিবা কামত মই বাহিৰলৈ গৈছো তেখেতৰ জানে মানুহ নহয় একো নুশুনোৱে গল অকলে ঘৰত থৈ গৈছো তাৰ পিছত কালি ৰাতি সেই চাৰে ন মান বাজিছে অ মই আহি পাই দৰ্জাখন খুলিছো খুলি পেলাই বেডৰুমত সোমাই দেখো মোৰ ঘৈণী ধুনীয়াকে শুই আছে ন কইনা একেলগে সোমাই মইও শুই থাকো আৰু অ ভালেই বুলিয়ে ভাবিটো দিগদাৰ হল মই কি হল মানে মই তাৰপিছত সেইটোকে ভাবি মই তাতে শু একেলগত মই কোৰ্টটো পিন্ধি আছিলো মই কোৰ্টটো ধুনীয়াকে খুলি আৰু দিওঁ কথা পেণ্টটো খুলিলো পেণ্টটো খুলি পেলাই মই আলনাত বিছানাত তাইৰ লগত সোমেই আৰু মানে উঠি নাই বিছানাই এওঁ আহি ক'ৰ পৰা পালে মোক একেবাৰে গতিয়াই ইয়ালৈ লৈ আহিছা মই বোলে নগ্ ন প্ৰতিবাদ কৰিছো চাওকচোন অ ছাৰ এইবিলাক একো নাই আচল কথাটো কলো আমাক যাব দুইটাকে প্ৰতিবাদ কৰা কাপোৰ কানি নাই প্ৰতিবাদ চবতে হৈ আছে তহতেও কৰিছিলি এতিয়া ছাৰ অহাৰ পিছত বাকী কথা হ'ব আপুনিও ইয়াত উকালতি নকৰিব দেই আৰু মনে মনে ইয়াত বহি থাক নহ'লে তোৰ এই হিন্দী গানৰ নকল সোপা মই শুনি শুনি বোৰ হৈ গৈছো

কুঁহিপাত কুমলীয়া গছৰ আগত নাগৰিকত্ব বিল আছে লাও পুলি লৰাই লফা লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা ৰূপায়ণ কৰিম আমি ছয় নং দফা লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা ৰূপায়ণ কৰিম আমি ছয় নং দফা লাষ্টৰ খিনি শুনিলো এইবাৰ একদম শেষ কবিতাটো বগাকৈ বগলী বহলাই বহিছে বগা কৈ বগলী বহলাই বহিছে বোলোক বিয়লি বেলা বগা কৈ বগলী বহলাই বহিছে বলুকাত বিয়লি বেলা পিন্ধাই দিলো জনজাতিকৰণৰ টুপি এতিয়াহে জমিব খেলা বগা কৈ বগলী বহলাই বহিছে বলুকাত বিয়লি পিন্ধাই দিলো জনীকৰণৰ খেলাও লিখি আছো মই ৰিচেণ্ট বস্তু বিলাক আহিবতো মই তেনেকে লিখি যাম তহত শুনাই যাম দে টেনশ্যন নলবি শুনিলো আমি গান বহুত শুনিলো দুখৰ গান আৰু শুনিলো বহুত দেশ প্ৰেমৰো গান কিন্তু আমি আপোনালোকক শুনাম এবাৰ ভগনিয়াৰ গান নমস্কাৰ আপোনালোকৰ আগত আচ্ছা আমি ভগনিয়া নহ কানিয়া বলি শান্তনা নহব নি ভগনিয়া নহ কানিয়া বলি শান্তনা লভিলে ভগনিয়া আজির ভগনিয়াই রজা হব যে লাগিব আমি ভগনিয়া নহ কানিয়া বুলি সন্তনা নভিলে নহয় গৰু বাংলাদেশী দেশী কৰিবলৈ সোর সি হাজারে হাতে গাবে নব রূপ দিব আজি হিমন্ত বিসোর সি অরক হাজারে হাতে গাবে নব রূপ দিব আজি রে ভগনি আয় খবর মাতি দে রাজা হব জেল আনরে লগতে আইতে যদি হেন বাঁচে বানু কতনু বাঁচিব আনরে লগতে আইতে যদি হে না বাঁচে বানু কতনু বাঁচিব বাংলাদেশ ভালো বুলিলে অসমীয়াক বচাব লাগিব বাংলাদেশত ভাল পাওঁ বুলিলে অসমীয়াক বচাব লাগিব যদি ভগনীয়াই ইয়াকেই নকৰে পিছত বচাব লাগিব আমি ভগনীয়া যদি ৰৈ আছে বাথৰুমবাই আকৌ ৰখি আছে চাহ একাপ খাবলৈ গতিকে ৰাইজ লৈ লৈছো এটা বিৰতি দেৰি নকৰো দিয়ক আমি এই গলো আৰু এই আহিলো বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে মিছা কলে কি হব ৰাইজ আমাৰ দিল্লীৰ ছাৰ আহি যেতিয়া অসমত বাচন দিয়ে নহয় ষ্টেজ কপি যায় তাকেইতো একেই কথা ৰাইজ চাই লওক সেইটো হ'ব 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 এতিয়া মই সমূহ ৰাইজক এটা কথা ক'ব বিচাৰিছো যে আজি আমাৰ এই সভাখনলৈ ছাৰ আহিছে দিল্লীৰ পৰা সুদূৰ দিল্লীৰ পৰা আহিছে যদিও তেওঁ কিন্তু এই ভা সভাত আজি অসমীয়াতে ভাষণ দিব গতিকে আপোনালোকে ইমান টেনশ্যন ল'ব নালাগে ছাৰে যিখিনি ক'ব অসমীয়াতে ক'ব গতিকে আপোনালোকে ভালকৈ বুজি যাব আৰু লগতে তেখেতে ক'ব যে তেখেতে অসম আহি কিমান ভাল পাইছে মই ছাৰক অনুৰোধ জনাইছোঁ তেখেতে আহি যাতে দুআষাৰ কওক জোৰদাৰ হাততালি এটা দিলে ভাল লাগিব ছাৰ আহক আহক

মই আৰু মিজোৰাম নহয় ছাৰ অসম আহিছো আচ্ছা আচ্ছা অসম অসম আহিব পাৰি মোৰ পাপন যেন লাগিছে সপোন যেন লাগিছে সপোন আচ্ছা সপোন যেন লাগিছে হিম মানে ক খুব সৰ্বানন্দ লাগিছে সৰ্বানন্দ নহয় ছাৰ আনন্দ আনন্দ লাগিছে আনন্দ গৰমৰ ৰাইজ গৰমৰ নহয় আপোনালোকক বহুত কিবা কিবি বহুত তিৰস্কাৰ দিছো তিৰস্কাৰ নহয় ছাৰ পুৰস্কাৰ পুৰস্কাৰ যে দিওঁ পুৰস্কাৰ পুৰস্কাৰ দিছো আমি আপোনালোকক আপোনালোকে আমাক

অসমত ধুনীয়া হাগনি আছে হাগনি নহয় গাঁৱত সৰু পানী নহয় ছাৰ বহুত পানী বহুত পানী আচ্ছা বহুত পানী আছে এই চব দেখি মোৰ মন একদম প্ৰফুল্ল মহন্ত হৈ গৈছে ছাৰ প্ৰফুল্ল মহন্ত নহয় নহয়

কিন্তু মোৰ মনত বহুত বেঙেনা আছে অসমত বহুত গোলমাল হৈছে আপোনালোকৰ সুৰাপ্ৰিয় গায়ক দুবিন বাৰ্গৰ এটা গান ছাৰ সুৰা প্ৰিয় নহয় জনপ্ৰিয় আৰু জুবিন নহয় ছাৰ জুবিন জুবিন গাৰ্গ মই গানতো গাই দিছো গোলমাল গোলমল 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 ৰাইজ আজিলৈ আৰু সামৰিছো দেই মাক বিহুৰ শুভেচ্ছা জনাইছো আপোনালোক সকলোলৈ আপোনালোকে মাত্ৰ চাই থাকিব মিছা কলে কি হব প্ৰত্যেক শুকুৰবাৰে নিশা দহ বজাত আৰু পুনৰ সম্প্ৰচাৰ মঙলবাৰে দিনৰ তিনি বজাত